এক্সামৰ কাৰণে দৰকাৰী জয়দেৱ সিংহৰ কেইটামান গুৰুত্বপূৰ্ণ পইণ্টসমূহ ডিছকাছ কৰিম। জয়দেৱ সিংহৰ আহোম নেম হৈছে সুতামালা, তেখেতক ভগনী ৰজা নামেৰে জনা যায় আৰু তেখেতৰ দিনতেই 1663ত খিলাজাৰী ঘাট সন্ধি হৈছিলে আহোম আৰু মোগলৰ মাজত। তেখেতৰ কন্যা ৰমণিকা বড়োক ঔৰংগজেৱৰ পুত্ৰ আজমতাৰালৈ বিয়া দিয়া হৈছিলে আৰু তেখেতে আউনী আদি সত্ৰ আৰু দক্ষিণপাট সত্ৰ প্ৰতিষ্ঠা কৰিছিলে আৰু তেখেতৰ দিনতেই 1662ত মীৰ জুমলাই অসম আক্ৰমণ কৰিছিলে আৰু তেখেতে হৈছে আনুষ্ঠানিকভাৱে হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথমগৰাকী আহোম ৰজা।